Namaskar, apuni sai ase oporath nama, moi joint Madhav Goswami. Gorbhongat hongorito hottakandor khipro todonto rani arukhir. Bukut surire akromon kori guliyai hotta korisil bahon chalok homor boruk. Banijik alto bahonor chalokor ahonote uddhar hoisil homoror mritode. Mrito homor boruk ghor beharbarit durbitor akromonot gurutorbhabe ahoto hoi hongkojonok obosthat chikitsadhin hoi ase Shonitpurer Rose Ahmed. Gari service centerot kormorot asil aghat prapto Rose. আৰক্ষীৰ তদন্তৰ সময়ত সমৰ বৰুৱে চলোৱা এলটো বাহনখনত উদ্ধাৰ হৈছে হত্যাকাণ্ডত ব্যৱহৃত .22 পিষ্টলৰ দুটা গুলি লগতে এখন ছুৰি নিখাই ঘটনাস্থলীত CID আৰু ফৰেনসিকৰ দল উপস্থিত হৈ তদন্ত কৰাৰ লগতে ৰাণী আৰক্ষী থানাত ৰুজু কৰা হৈছে গুছৰ উল্লেখযোগ্য যে হুনাই গুলিৰ দীপ্তি ডেকা নামৰ এগৰাকী মহিলাৰ নামত পঞ্জীকৃত AS01QC8994 নম্বৰৰ এলটো বাহনখন চলাইছিল সমৰ বৰুৱে বৃহস্পতিবাৰে দুপৰীয়া প্ৰায় 1:30 বজাত গৰভঙা বনাঞ্চলত প্ৰৱেশৰ সময়ত পংকজ কলিতা নামৰ এগৰাকী ব্যক্তিৰ নামত প্ৰৱেশ দ্বাৰত কৰিছিল পঞ্জীয়ন কিন্তু কোন এই পংকজ কলিতা কিয় পংকজ কলিতাৰ নামত সমৰ বৰুৱা আৰু ৰোজ আহমেদে প্ৰৱেশ কৰিছিল গৰভঙাত ইয়াকে লৈ এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে সমগ্র ঘটনা ইপিনে সঞ্চলকৰ হত্যাকাণ্ডৰ পিছতে গৰভঙাত নিষিদ্ধ কৰা হৈছে পৰ্যটকৰ প্ৰৱেশ Murder gets in a way, Garicon. The first time a spot of a zero. Our petot kibala Juliana Hansen as a no. Kijan Manu. Do you not say? Teo actually money amar gorosore. No, no, Hunaguli, take a beer batise. Beharberry Lora take it actually original. Canuato Lorano, a mod bang a kunahe. Hey, to tar mobile or hulovite. কেনেকে কারলট কি কথা বলছে কিন্তু তাত যদি সিসিটিভি আছে ধরা পড়িব গাড়ি অলাউবে নচলায় রেপিডত চলে আর আপনার অফলাইন চলে অফলাইন টেবল এজেন্সি আন্ডার চলে আর আজি অফলাইন আছে মানে ফেস কাটিং সাইকিনে মানুকেজন হেনুক আছিল আর হিন্দিত কথা বাটি আছিল না ভাড়া নাকি একচুয়ালি মই না জানো তেখেত লোক আইছে গাড়িত বহাইছে আর তেখেত উলাই গৈছে হেতু মই গব নরিম কিন্তু মোর মতে এটো অফলাইনে হবো কারণ কাস্টমার যেহেতু টেবল এজেন্সি লোকে আহিছে আহি কিনে গাড়িখন লৈ গৈছে এটো আপোনাৰ ডনবক্সতে আছে ডনবক্সৰ ওচৰতে আছে স্কুলৰ মা কামাখ্যা ট্ৰেভেল এজেন্সি তাতে যদি সিসিটিভি আছে নিশ্চয় মানে কিজনক ধৰা পৰিব পাৰিব আৰু তেখেত লোকে বেগ লৈ আছে গাড়ীত কিবা বেগ পাইছে আগবঢ়াইছো আমাৰ সাংবাদিক উৎপল হালৈৰ বিশেষ ৰিপৰ্ট হয় চাওক আমি যোৱাকালি নিশাৰে পৰা ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ আৰু প্ৰতিটো মুহূৰ্তৰ খবৰ দি গৈছিলোঁ যে গৰভঙা বনাঞ্চলত কিদৰে এটা হত্যাকাণ্ড সংঘটিত হৈছিলে যি হত্যাকাণ্ডত আমি প্ৰাথমিক পৰ্যায়তে উল্লেখ কৰিছিলোঁ যে চুৰিৰ কথা আৰু পৰৱৰ্তী পৰ্যায়ত আৰক্ষীয়ে নিশ্চিত কৰিছিলে যে তাত পিষ্টল ব্যৱহাৰ হোৱাৰ কথা আৰু নিশা 2 বজালৈকে তাত সেই স্থানত আৰক্ষীৰ CID দল আছিলে ফৰেনচিক দল আছিলে গড়চুক আৰক্ষী দল আছিলে আৰু সমান্তৰালভাৱে ৰাণী আৰক্ষী চকী আৰু আজাৰা আৰক্ষী থানাৰ লোক আহি উপস্থিত হৈছিলে বিশেষকৈ এই গোটেই ঘটনাত যদি চোৱা যায় দুজন লোক আঘাতপ্ৰাপ্ত হৈছে এজন মৃত্যুমুখত পৰাৰ সমান ভাবে আন এগৰাকী এতিয়াও সংকটজনক অৱস্থাত গুৱাহাটী মহানগৰী এক্সেল কেয়াৰ হস্পিটেলত চিকিৎসাধীন হৈ আছে আৰু চিকিৎসাধীন হৈ থকা লোকজনৰ নাম হৈছে ৰোজ আহমেদ তেওঁৰ ঘৰ হৈছে শোণিতপুৰত আৰু সমান্তৰালভাৱে যিগৰাকী যুৱক মৃত্যুমুখত পৰিছে তেওঁৰ নাম হৈছে সমৰ বড়ো তেওঁৰ বাসগৃহ বেহাৰবাৰীত কিন্তু বিয়া কৰাইছিলে সোণাইগুলিত আৰু সোণাইগুলিতে তেখেতে থাকিবলৈ লৈছিলে এই মুহূৰ্তত কেইবাটাও তথ্য পৰলৈকে আহিছিলে বিশেষভাৱে প্ৰথমটো তথ্য যি উল্লেখ কৰোঁ যে বাহনখনৰ যি এক্সেলেটাৰ আছে এক্সেলেটাৰৰ সমীপত .22 যাই গুলি দুটাকৈ সজীৱ গুলি উদ্ধাৰ কৰিছে যি দুটা গুলি উদ্ধাৰ কৰিছে দুটাকৈ সজীৱ গুলি উদ্ধাৰ হৈছে উদ্ধাৰ হোৱা গুলি দুটা যদি চাইজ উল্লেখ কৰি দিওঁ তেতিয়াহ'লে .22 আৰু সমান্তৰালভাৱে বুকুৰে তেখেতৰ বুকুৰে এই মাজ অংশৰে যিখন আমি ফটো লাভ কৰিছোঁ বা আৰক্ষীৰ বিশ্বস্ত সূত্ৰে সদৰি কৈছে যে মাজ অংশৰে গুলি ভেদি গৈছিলে আৰু পিছফালেৰে সেই গুলিটো ওলাই গৈছিলে .22 গুলি আছিলে বুলি উল্লেখ কৰিছে আৰু সমান্তৰালভাৱে এখন চুৰি উদ্ধাৰ হৈছে এই স্থানত আৰু এই যিখিনি কাইকুলি তল আছে বা কান্ধুলি তল আছে কান্ধুলি তলৰ সমীপতো এখন চুৰি মৰা ফটো পোৱা গৈছে অৰ্থাৎ চুৰিও মৰা হৈছিলে আৰু সমান্তৰালভাৱে গুলীচালনা কৰা হৈছিলে এই গোটেই ঘটনা সংঘটিত হৈছিলে ঠিক 3:30 বজাৰ পৰা 4 বজাৰ ভিতৰত সন্দেহ কৰি লোৱা হৈছে বিশেষকৈ 1:30 বজাত বাহনখন প্ৰৱেশ কৰিছিলে বাহনখন প্ৰৱেশ কৰা সময়ত পংকজ কলিতা নামত প্ৰৱেশ কৰিছিলে তাৰ বিপৰীতে বাহনত দুজনকৈ যুৱক গৈছিলে এজন হৈছে সমৰ বৰ আৰু আনজন যিগৰাকী ইতিমধ্যে চিকিৎসাধীন অৱস্থাত আছে তেওঁৰ নাম ৰোজ আহমেদ আৰু এই সমান্তৰালভাৱে যিহেতু পংকজ কলিতা নামত চহী কৰা হৈছিলে পংকজ কলিতা প্ৰকৃততে কোন হয় সেই লৈ ইতিমধ্যে আৰক্ষীয়ে বিচাৰ খোচা আৰম্ভ কৰিছে তদন্ত কৰিছে যদিও গড়চুক আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া গৈছিল
গৈছিলে, এচিপি গৈছিলে, কিন্তু গড়চুকৰ আৰক্ষীৰ অধীনত নপৰাৰ বাবে নিশাৰ ভাগতে সেইসমূহ সামগ্ৰী, উদ্ধাৰ কৰা সামগ্ৰীসমূহ হস্তান্তৰ কৰিছে। এতিয়ালৈকে আৰক্ষীয়ে তিনিটা মোবাইল ফোন উদ্ধাৰ কৰিছে। সমান্তৰালভাৱে আমি উল্লেখ কৰিব বিচাৰিছোঁ যে দুজাই সজীৱ গুলি উদ্ধাৰ কৰিছে। সজীৱ গুলিৰ যদি চাইজৰ কথা উল্লেখ কৰোঁ, 0.2, আৰু সমান্তৰালভাৱে এখন চুৰি উদ্ধাৰ কৰিছে, যিখন চুৰি ভিতৰ ভাগত তেওঁক আক্ৰমণ কৰা হৈছিলে। আৰু বাহনখন ইতিমধ্যে জব্দ কৰা হৈছিলে। বাহনখনৰ নাম্বাৰ আছিলে AS01QC8994, আৰু এই বাহনখন আছিলে সোণাই গুলিৰে আন এগৰাকী মহিলাৰ, যাৰ সেইটোৰ নাম হৈছে দীপ্তি ডেকা। দীপ্তি ডেকাৰ স্বামী কমল গগৈ যোৱাকালি মন্তব্য দিছিলে যে এই বাহনখন বিগত 7 মাহ ধৰি এইগৰাকী সমৰ বড়োৱে চলাই আছিলে আৰু মাহিলী 16,500 টকাকৈ দি আছিলে। সমৰ বৰুৱাই প্ৰত্যেকদিনে বাহনখন চলাই নিজে পোহপাল দি গৈ আছিলে। আৰু সমান্তৰালভাৱে সমৰ বৰুৱাৰ বাহনখন ৰেপিড' এপছ আৰু যিধৰণৰ মা কামাখ্যা এটা এজেঞ্চিৰ অধীনতে চলিছিলে। আৰু যোৱাকালি মা কামাখ্যা এজেঞ্চিৰ জৰিয়তেৰে অফলাইন যোগে এজন লোকে বুক কৰাৰ কথা উল্লেখ কৰিছিলে প্ৰায় দুপৰীয়া 1:30 বজাৰ পৰা 2 বজাৰ ভিতৰত। আৰু সেই লোক দুজনৰ কথা এজন মেঘালয় বুলি উল্লেখ কৰাইছে আৰু আনজন অৰুণাচলৰ বুলি কৈছে, হিন্দী ভাষাত কথা পাতি থকাৰ কথা উল্লেখ কৰিছিলে। এই প্ৰকৃততে হত্যাকাণ্ডত মেঘালয় অৰুণাচলৰ কথা সাঙুৰ খাইছে বা চুৰিৰে হত্যা কৰা হৈছে, পিষ্টল ব্যৱহাৰ কৰা হৈছে, ৰোজ আহমেদ নামৰ আন এজনক অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ কৰা হৈছে, পংকজ কলিতাৰ নামত চহী কৰা হৈছে। প্ৰকৃততে পংকজ কলিতা কোন বা ৰোজ আহমেদে কিয় তাত অৰ্ধ উলংগ হৈ পৰি ৰ'ল তললৈকে, কিয় এই গোটেই ঘটনা সংঘটিত হ'ল, আৰক্ষী নিজে একেবাৰে যদি ক্ষুদ্ৰ ক্ষুদ্ৰভাৱে তদন্ত কৰে তেতিয়া সেই পৰলৈকে আহিব। শিক্ষা জগতত কলংক সানিলে নগাঁৱৰ চামগুৰিৰ এখন বিদ্যালয় আৰু কনিষ্ঠ মহাবিদ্যালয়। দুই ছাত্ৰ ছাত্ৰীক হাত ভৰি বান্ধি থলে আৰু দিয়া হ'ল তালিবানী শাস্তি। মোৱামাৰী জাতীয় বিদ্যালয় ও কনিষ্ঠ মহাবিদ্যালয়ৰ দুই ছাত্ৰ ছাত্ৰীক হাত ভৰি বান্ধি ৰছীৰে অমানসিক নিৰ্যাতন চলালে স্বয়ং অধ্যক্ষ আৰু একাংশ শিক্ষকে। ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা দুখন ফটোৱে ৰাজ্যজুৰি সৃষ্টি কৰিছে চাঞ্চল্যৰ। সপ্তম আৰু অষ্টম শ্ৰেণীত অধ্যয়নৰত দুই ছাত্ৰ ছাত্ৰীক অধ্যক্ষ সুলেমান আলীয়ে মহাবিদ্যালয়ৰ বাৰাণ্ডাত হাত ভৰি বান্ধি নিৰ্মম শাস্তি প্ৰদান কৰে। ৰাজ্যৰ শিক্ষা জগতত কালি মাহনা মোৱামাৰী জাতীয় বিদ্যালয় ও কনিষ্ঠ মহাবিদ্যালয়ৰ এই ঘটনাক লৈ উদ্বিগ্ন হৈছে সচেতন মহল। ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পাছতে ছাত্ৰ ছাত্ৰীৰ অভিভাৱক কাষ চাপিছে চামগুৰি আৰক্ষীৰ। চামগুৰি আৰক্ষীয়ে মাজনিশা আটক কৰে অধ্যক্ষ সুলেমান আলীক। ছাত্ৰ আৰু ছাত্ৰীগৰাকীৰ মাজত থকা প্ৰেমৰ সম্পৰ্কৰ বাবে ছাত্ৰ ছাত্ৰীক এনেদৰে নিৰ্যাতন চলালে অধ্যক্ষ আৰু শিক্ষকে। এই কাৰ্যক সহজভাৱে ল'ব পৰা নাই অভিভাৱকসকলে। ইতিমধ্যে অধ্যক্ষক নিৰ্লজ্জকাণ্ডত সহায় কৰা কেইবাজনো শিক্ষকৰ ওপৰতো ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে চামগুৰি আৰক্ষীক। চামগুৰিৰ মোৱামাৰী জাতীয় বিদ্যালয় ও কনিষ্ঠ মহাবিদ্যালয়ত সংঘটিত ঘটনাৰ উচিত তদন্ত বিচাৰিছে অভিভাৱকসকলে। অধ্যক্ষ আৰু শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰহাৰত আঘাতপ্ৰাপ্ত ছাত্ৰ ছাত্ৰীদ্বয়ক চিকিৎসাৰ ব্যৱস্থা কৰিছে চামগুৰি আৰক্ষীয়ে। অভিভাৱকক অৱগত নকৰোৱাকৈ প্ৰেমৰ সম্পৰ্ক থকাৰ বাবেই দুয়ো ছাত্ৰ ছাত্ৰীক ৰছীৰে হাত ভৰি বান্ধি প্ৰহাৰ কৰা এই ঘটনাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া অঞ্চলটোত। স্কুলত গৈছে, স্কুলত যাওয়ার পরে স্যারেরা কি পাইছে না পাইছে সেটা তো আমি কইতারি না বাড়ির থেকে। বাদে গেলে স্যারেরা দোষ পাইছে কি দোষ পাইছে সেটা তো আমি কইতারি না। মাইক দিয়ে কালেকশন করে এরা সারা ছাত্র বাই করে ছাত্র শুনবে, দুই হাতে বাইন দেয়া, মানে ঘোড়ার মধ্যে দুই হাতে বাইন দেয়া, বাদে স্যারেরা বাদে ফিটনা দিছে। লড়ার লগত কিবা একটা পেঁচ লাগিছে, সি এটা বাল পোয়া পোয়া আছিলে, সেইটো স্যারে গম পালে। স্যারে গম পোৱাৰ পিছত লড়াটোক মাতিছে, ছোৱালীজনীকো মাতিছে। মাতাৰ পিছত ছোৱালীজনীক বান্ধিছে দুটা হাতে, বাইন্দাৰ পৰা ওলাই লৈছে, মাইকক মাতিছে যে তোমালোকে চবেই 5 মিনিটৰ কাৰণে বাহিৰত ওলাই আহা। চব ল'ৰা ছোৱালী ওলাই আহিছে, তাৰপিছত ওলাই আহি চব ল'ৰা ছোৱালী সন্মুখত কি কৰিলে, মাৰিলে, বহুত মাৰিলে। আমি গম পাইছোঁ বোলো সেয়াতো ছাৰৰ ভতিজা হয় ল'ৰাটো, তাক বোলো ভাল পাইছে, সেইটো আমি গম নাপাওঁ, ছাৰৰ গম পাইছে। গম পোৱাৰ পিছতে ছাৰে এনেকৈ মাৰিছে। নগাঁৱৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছোঁ। নীলোৎপল, এগৰাকী অধ্যক্ষৰ এই কৰ্মকাণ্ডই স্বাভাৱিকতে সকলোৰে মাজত প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে, আটক কৰা বুলি জানিব পৰা হৈছে, শেহতীয়া আৰু কি খবৰ আছে? নিশ্চয় জয়ন্ত, নগাঁৱৰ যি চামগুৰিৰ অন্তৰ্গত মোৱামাৰী কনিষ্ঠ মহাবিদ্যালয়, আচলতে এখন হায়াৰ ছেকেণ্ডেৰী স্কুল হয়, এই বিদ্যালয়খনত যি এক ঘটনা সংঘটিত হৈছে, এই ঘটনাই সমগ্ৰ নগাঁৱতে তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। লঘু দোষত, একেবাৰে লঘু দোষত অষ্টম মান শ্ৰেণীৰ এগৰাকী ছাত্ৰ আৰু সপ্তম মান শ্ৰেণীৰ ছাত্ৰী দুয়োগৰাকীৰ মাজত প্ৰেমৰ সম্পৰ্ক আছে বুলি সন্দেহ কৰিছিলে, আৰু সেই সন্দেহৰ ভিত্তিতে দুয়োগৰাকী ছাত্ৰ ছাত্ৰীক মাতি নি পেলাই বিদ্যালয়খনত যি এক তালিবানী শাস্তি প্ৰদান কৰিছে, সেই ঘটনাই কিন্তু সমগ্ৰ নগাঁৱতে চাঞ্চল্য সৃষ্টি কৰিছে। আৰু এই ঘটনাই কিন্তু সমগ্ৰ শিক্ষক সমাজকো লজ্জানত কৰিছে। যোৱাকালি এই ঘটনা সংঘটিত হোৱাৰ পিছত এইবাৰ যেতিয়া এই ইয়াৰ যেতিয়া দৃষ্টাংশ বিভিন্ন ছ'চিয়েল মিডিয়াত বিয়পি পৰে,
তারপরেই সামগ্রী আরক্ষিয়ে ব্যবস্থা গ্রহণ করেছে। নিশা মাজ নিশা সুলেমান আলী যেগুলি অধ্যক্ষ বিদ্যালয়খনের সুলেমান আলীক আটক করে লো এনেছে আর বর্তমান সুলেমান আলীক আজি আদালত হাজির করা হব। তারপরে হয়তো আরক্ষিয়ে জেল হাজতলে প্রেরণ করব। কিন্তু এগারী শিক্ষকে দুগী কিশোর কিশোরী যি ধরনের নির্যাতন করেছে, শিক্ষকর যে সময় যে ব্যক্তিগত খণ্ডর বিদ্যালয় কিমান ছাত্র ছাত্রীর প্রতি শিক্ষক সকল সচেতন, বা তার যেহেতু কেবলমাত্র শিক্ষক অধ্যক্ষগী নয় আর কেবাগী শিক্ষক শিক্ষয়িত্রী কিন্তু বর্তমান গ্রেপ্তার হওয়ার সম্ভাবনা আছে। আমি সামগ্রী আরক্ষীর সঙ্গে কথা পাতিছো, সামগ্রী আরক্ষী কৈছে যে বর্তমান জেরা করে থাকা হয়েছে অধ্যক্ষগীক, আর কোন কোন শিক্ষক শিক্ষয়িত্রী আসে এই বিষয়ে তদন্ত করা হয়েছে। আর হয়তো আজি বিয়লি ভাগলে মহামারীর যখন বিদ্যালয় এই বিদ্যালয়খনের শিক্ষক শিক্ষয়িত্রী আটক হব পারে, গ্রেপ্তার হব পারে, আর এইগারী অধ্যক্ষ আছে অধ্যক্ষগী জেলে প্রেরণ করা খবর আছে। গতি এই ঘটনার বিরুদ্ধে কিন্তু বর্তমান নগাঁর দল সংগঠনে ডাঙর খাই দিছে, আর এনে যে তালিবানী শাস্তি প্রদান করেছে এগারী শিক্ষকে যে সমগ্র বৃত্তিতে কলঙ্কিত করে যে ধরনের এক নির্যাতন চলাইছে তার বিরুদ্ধে কিন্তু বর্তমান কঠোর ব্যবস্থার দাবি করেছে সকল দল সংগঠনেও, আর আরক্ষীয়ে কিন্তু এই ক্ষেত্রে বর্তমান তদন্ত প্রক্রিয়া আগবাইছে। জয়ন্ত ধন্যবাদ। নীলোৎপল পোহরলৈ আহিছে দক্ষিণ গাঁৱৰ গুলীচালনাৰ ঘটনাৰ ৰহস্য। ৰাজপথত বেয়া ইংগিত দিয়াক লৈ তিনিটা দলৰ মাজত হৈছিল কাজিয়াৰ সূত্ৰপাত। সেই সময়তে আৰ এছ এছৰ লখিমপুৰৰ শাৰীৰিক প্ৰমুখ আদিত্য শৰ্মা বৰুৱাই কৰিছিল গুলীচালনা। এজন যুৱকৰ সৈতে এখন বাহনত দক্ষিণ গাঁৱৰ দিশে গৈছিল আদিত্য শৰ্মা। একে সময়তে একেটা পথেৰে এখন স্কৰ্পিঅ' বাহনত আহিছিল চাৰিজন যুৱক। সেই সময়তে আদিত্যৰ লগত স্কৰ্পিঅ' বাহনত যোৱা যুৱকৰ দলটোক বেয়া ইংগিত দিছিল আন এটা যুৱকৰ দলে। সেই সময়তে স্কৰ্পিঅ' বাহনেৰে খেদি খেদি আগভেটি ধৰিছিল বেয়া ইংগিত দিয়া যুৱকৰ দলটোক, আৰু তাৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় বন্ধুসহ আদিত্য শৰ্মা। বেয়া ইংগিত দিয়াক লৈ তিনিটা দলৰ মাজত সূত্ৰপাত হৈছিল কাজিয়াৰ। সেই কাজিয়াতে নিজৰ পিষ্টল উলিয়াই গুলি ফুটাইছিল আদিত্য বৰুৱা নামৰ আৰ এছ এছৰ লখিমপুৰৰ শাৰীৰিক প্ৰমুখজনে। এই ঘটনাৰ মাজতে আদিত্য শৰ্মা বৰুৱাই চিনাকি হৈছিল স্কৰ্পিঅ' বাহনত থকা চাৰি যুৱকৰ সৈতে। পৰৱৰ্তী সময়ত বেয়া ইংগিত প্ৰদান কৰা যুৱকৰ দলটোৱে আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ। নিশা স্কৰ্পিঅ' বাহনেৰে গৈ থকা যুৱকৰ দলটোৰ লগতে আদিত্য শৰ্মাকো আটক কৰে আৰক্ষীয়ে। সম্প্ৰতি ধৃত আটাইকেইজনকে ৰখা হৈছে দিশপুৰ আৰক্ষী থানাত। আপনার যেটা অভিযোগ এটা আছে অভিযোগটা বাইরে সুদিল মূর আর্মস আসে কি হয়েছিল গম পাই যাব। আর্মস তো কার হয় আপনার গুলিয়া বলে কইছিল কি কথা নেই মানুষ মারিছে মরিছে নি কোনো বেটার গম পাই নাকি আপনি মরিছে না মানে অভিযোগ এটা বাঁচিব কারণে মানে ব্ল্যাঙ্ক খাই কইছি বাকি যদি কোনো মরিছে তাহলে আপনি কব পারে কোন ঠাইত কইছিল ব্ল্যাঙ্ক খাই তো আপনার এটা মতো লক্ষ্মীপুর মানুষ চিনি না পাও খাও কইছি পর এনেকে সময় গেছে কি কারণ করি বলে কি হল কি কারণ হচ্ছে এটা কালে গম পাই যাব ঠিক আছে পাঁচ জিতে রঙিয়া নগরত চাঞ্চল্যকর ঘটনা। বিজেপি কর্মীয়ে মাজনিশা গুলীচালনা করে সৃষ্টি করলে সন্ত্রাসর। দীপ্তিনগরত জ্যোতিপ্রকাশ শর্মা ওরফে বাবা নামৰ বিজেপি কর্মীজনে .32 পিস্তলেৰে করা গুলীচালনাত আহত হয় এজন যুবক। সামান্য কথাতে জ্যোতিপ্রকাশ শর্মা ওরফে বাবাই নিজৰ পিস্তলেৰে দুজাই গুলীৰে মৃদুল বনিয়া নামৰ এজন যুবকক প্রাণ নাশৰ চেষ্টা চলায়। বৃহস্পতিবাৰী নিশা প্রায় 12 বজাত এই গুলীচালনার ঘটনা সংঘটিত হয়। লগে লগে অঞ্চলটোত হুয়া দুয়া লাগে। মুহূর্ততে ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে পিস্তলটো জব্দ করে। জানিব পৰা মতে গুলিবিদ্ধ যুবকজনৰ সৈতে কোনো কথাৰ কটাকটি হৈছিল আৰু তাৰ পাছতে কোনো গুৰু গোসাঁই নমনা বিজেপি কর্মীজনে গুলিয়াই দিয়ে। পূৰ্বেও বহুবাৰ জ্যোতিপ্রকাশ শর্মা ওরফে বাবাই নিজৰ অনুজ্ঞাপত্ৰ থকা পিস্তলেৰে সন্ত্ৰাস সৃষ্টি কৰিছিল। কেইবাবাৰো ৰাজহুৱা স্থানত নিজৰ পিস্তলেৰে ভয় ভাবুকি দি আহিছিল। ইফালে গুৰুতৰভাৱে আহত মৃদুল বনিয়া নলবাৰী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়। ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত। আৰক্ষীৰ নিজৰ সুৰক্ষাৰ বাবে মাৰণাস্ত্ৰ ব্যৱহাৰ কৰি এতিয়া সমগ্ৰ অঞ্চলটোতে অভিযুক্ত জ্যোতিপ্ৰকাশ শৰ্মাই সৃষ্টি কৰি আহিছে সন্ত্ৰাস। উদ্দণ্ড স্বভাৱ চলি থাকে। কেতিয়াবা আমি ৰাতি শুব নোৱাৰো, ঘৰৰ সন্মুখত আহি ফায়াৰ কৰি থাকে। কেতিয়াবা লাষ্ট 2022 দুৰ্গা পূজাৰ নাম চলি আছে, তাত যে ফায়াৰ কৰিছে, তাৰ নাম চোৱা মানুহ উঠি দাউৰিছে,
আৰু ৰাতি আহিব সেইফালৰ পৰা ফায়াৰ কৰিব আমাৰ ল'ৰা ছোৱালী ঘৰত শুই থাকে এনেকুৱা ভয় লাগে যে আমাৰ ঘৰত গুলি আহি সোমাই নেকি এইটো দৈনন্দিন ঘটনা হৈ গৈছে তাৰমানে আজি তাৰ প্ৰমাণ হ'লেই এটা সন্ত্ৰাসবাদৰ সৃষ্টি তাৰমানে পিষ্টল দেখুৱাই আমি কোনো ল'ৰা ছোৱালী ওলাব নোৱাৰে ৰাতি ওলাব নোৱাৰে কোনোবা ওলালে পিষ্টল দেখুৱাই পেলাই ভয় দেখায় এনেকুৱা চিষ্টেম চলি আছে তাৰমানে আজাৰাত এইবাৰ বিত্তীয় কেলেংকাৰী জড়িত দুই প্ৰবঞ্চকক গ্ৰেপ্তাৰ কোটি কোটি টকা লুণ্ঠন কৰা দুই প্ৰবঞ্চকৰ গ্ৰেপ্তাৰৰ পাছতে পোহৰলৈ আহিছে বহু তথ্য ৰাজ্যত বিত্তীয় প্ৰতিষ্ঠানৰ নামত সাধাৰণ ৰাইজৰ কোটি কোটি টকা খৰাত কৰা ঘটনা পোহৰলৈ আহিয়ে আছে ইটোৰ পিছত সিটো বিত্তীয় খেলিমেলিয়ে চাঞ্চল্য সৃষ্টি কৰিছে ৰাজ্যত গুৱাহাটীৰ আজাৰাত সঞ্চয় এণ্ড বিনিয়োগ কোঅপাৰেটিভ ছ'চাইটি লিমিটেড গৃহলক্ষ্মী নামৰ প্ৰতিষ্ঠানৰ লুণ্ঠন জিতেন ডেকা নামৰ প্ৰতিষ্ঠানটোৰ প্ৰতিষ্ঠাপকৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ কম সুতত ঋণ দিয়াৰ নামত প্ৰতিষ্ঠানটোৱে বহু লোকৰ পৰা সংগ্ৰহ কৰিছিল কোটি কোটি টকা আজাৰাৰ গৃহলক্ষ্মী শাখাৰ পৰিচালক ইন্দ্ৰাণী দাস নামৰ মহিলাগৰাকীয়ে 80 লাখ টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে সাপ্তাহিক মাহেকীয়া আৰু বছৰেকীয়া ভিত্তিত সঞ্চয়ৰ নামত বহু লোকৰ পৰা সংগ্ৰহ কৰিছিল ধন আৰু সেইজন জমা কৰা লোকসকলক কম সুতত ঋণ দিয়াৰ প্ৰতিশ্ৰুতি দিছিল প্ৰতিষ্ঠানটোৱে কিন্তু বছৰ বছৰ ধৰি ধন জমা কৰাৰ পাছতো জমা ধন ঘূৰাই নাপায় এতিয়া আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী লোকসকল আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে প্ৰতিষ্ঠানটোৰ প্ৰতিষ্ঠাপক জিতেন ডেকা আৰু পৰিচালক ইন্দ্ৰাণী দাসক আজাৰা ধাৰাপুৰ গৰল ভট্টপাৰা মিৰ্জা আদি বৃহত্তৰ অঞ্চলৰ হাজাৰ হাজাৰ লোকৰ পৰা এজেণ্টযোগে প্ৰতিষ্ঠানটোৱে সংগ্ৰহ কৰিছিল কোটি কোটি টকা আৰু তাৰ পাছতে প্ৰতিষ্ঠানটো বন্ধ কৰি দিছিল এই দুই প্ৰবঞ্চকে গ্ৰাহকে জমা ধন বিচাৰি আহিলেও উভতাই পঠিয়াইছিল প্ৰবঞ্চককেইটাই সঞ্চয় এণ্ড বিনিয়োগ কোঅপাৰেটিভ ছ'চাইটি লিমিটেড গৃহলক্ষী নামৰ প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ এতিয়া আহ্বান জনাইছে ভুক্তভোগী লোকসকলে বহুত টকা পাব আছে মই নিজে পাব আছোঁ বহুতখিনি পইচা আৰু মানুহখিনিক পইচা আজি দিম কালি দিম কাজি মোৰ 2022 ডিচেম্বৰ মোৰ মেচিউৰিটি ডিচেম্বৰ 22 পৰা মেচিউৰিটি আজিলৈকে দিম দিম বুলি মোক ঠগাই আছে মেচিউৰিটি পইচা পোৱা নাই এতিয়া টকা দিব লাগে তাই কিডনী বিক্ৰী কৰি হ'লেও টকা দিয়ক নহ'লে ঘৰৰ বাতি বাৰী বিক্ৰী কৰি হ'লেও টকা দিয়ক আমাক টকা লাগে এতিয়া একচুৱেলি মোৰ মেচিউৰিটি জানুৱাৰীতে হৈছিলে মই মান্থলি তোমাৰ 200 টকাকৈ থৈছিলোঁ চ' এতিয়া মেচিউৰ হোৱাৰ পিছতো তাই এতিয়া কৈ আছে যে পইচাটো কেনেকৈ ক'ৰবাত সুতত চলাইছোঁ নে কি চলাইছোঁ তেনেকৈ পইচাটো এতিয়া নিদিয়া হৈছে বৰ্তমান এবছৰে হ'ব এতিয়া মোৰ মেচিউৰ হোৱা এতিয়ালৈকে পইচাটো পোৱা নাই আহিলে বা ফোন কৰিলে কয় যে হোৱা নাই হ'লে দিম নাই আজি নাই কালি নাই তাই নাথাকে ইয়াতে আহিলে তাই গুচি যায় নাথাকে তাই আহি পেলাই কয় পেলাই দিম নহয় যেতিয়া দেখা পেলাই পইচা পেলাই প্ৰপাৰ্টি বিকিব কিবা বিকিব তাই পইচা দিব এটা সামান্য কথাক কেন্দ্ৰ কৰি হাজোত আক্ৰমণৰ বলি হ'ল বৃদ্ধ দম্পতি হাতী উদ্ধাৰ দম্পতীক লাঠিৰে কোবাই মূৰ ফালি দিয়াৰ লগতে হাত ভাঙিলে এটা চুবুৰীয়া পৰিয়ালে হাজোৰ কুলহাটীত সংঘটিত হয় এই আক্ৰমণৰ ঘটনা কুলহাটীৰ পশ্চিম টোলৰ হৰেণ দাসে ঘৰ নিৰ্মাণৰ বাবে ক্ৰয় কৰা শিলগুটিকেইটা দমাই ৰাখিছিল নিজৰ নঙলামুখত তাকে কেন্দ্ৰ কৰি একেটা চৌহদতে থকা হৰকান্ত দাসৰ পৰিয়ালটোৱে বিগত কেইবা দিন ধৰি বিভিন্ন অজুহাত দেখুৱাই হৰেণ দাসৰ পৰিয়ালৰে লিপ্ত হৈছিল বাক বিতণ্ডাত কিন্তু সেই বাক বিতণ্ডাই যেন পালে চৰম পৰ্যায় ঘৰত দুই পুত্ৰ নথকাৰ সুযোগ লৈ হৰকান্ত দাসৰ পৰিয়ালে হৰেণ দাস আৰু পত্নীক লাঠিৰে কৰিলে উপৰ্যুপৰি প্ৰহাৰ কিছু সময় পিছত ঘৰত উপস্থিত হোৱা সৰু পুত্ৰই ৰক্তাক্ত অৱস্থাত উদ্ধাৰ কৰি বৃদ্ধ পিতৃ মাতৃক ভৰ্তি কৰাই হাস্পতালত ঘটনা সন্দৰ্ভত হৰেণ দাসৰ পৰিয়ালে হাজো আৰক্ষী থানাত দাখিল কৰে এজাহাৰ ৰাস্তাত মানে খেল থৈছিলোঁ খেল ঠেনি নি আমি ঘৰৰ দৰমুখত থাকিছোঁ তাতে কিয় ৰাখিছে সিহঁতে আমাৰ মাটি এনেকুৱাকৈ লাগি নাই দেউতাক পোহালে দেউতাই মাক আগুৰিলে এনেকে দেউতাৰে মাথা পাতি গ'ল অপরাধনামা অব্যাহত রাখিম সময় হয়েছে এটা বাণিজ্যিক বিরতির আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হয়েছে নাকি পশ্চিমবঙ্গত কোচবিহার রেল স্টেশনত 9 জন অবৈধ বাংলাদেশী আটক আরপিএফে আটক করে অবৈধ বাংলাদেশী কেটাক ধৃত বাংলাদেশী কেটার পর জব্দ করা হয়েছে পশ্চিমবঙ্গত বনুয়া আধার কার্ড ধৃত আব্দুল করিম শাহিন মন্ডল মোহাম্মদ আলী কামরুল ইসলাম রুকন মন্ডল আব্বাস শেখ সঞ্জীব মন্ডল মোহাম্মদ জুয়েল রানা আর সুমন হুসেইন ধৃত অবৈধ বাংলাদেশী কেটাক বর্তমান অব্যাহত রখা হয়েছে জেরা
দবকাত বন্যপ্রাণীর অঙ্গ সরবরাহকারী গ্রেপ্তার, দুষ্প্রাপ্য বন্দর 20 কিলো বাকলি সহ দুজনক গ্রেপ্তার, ধৃত দুই কার্বি যুবক এলিং টিশ আর সম্বার টিশ। দবকার রাষ্ট্রীয় ঘাইপথত রাজ বিভাগ আর চোরাংচোয়া বিষয়াই চলাইছিল অভিযান। ধৃত দুই কার্বি যুবকর একটা বৃহৎ নেক্সাস জড়িত থাকার সন্দেহত অব্যাহত রাখিছে মারাথন জেরা। ইয়ারে সুতরাং সময় হল অপরাধ নামার পর বিদায় লওয়ার। নমস্কার। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হয়েছ নাকি? সরকালের প্রায় ব্যবসায় করে আছো সর্বোত্তম।